আপোনালোকৰ এইখিনি জেগা নামটো কি? গৰল বৰুৱাপাৰা। গৰল বৰুৱাপাৰা। বৰুৱাপাৰা ধাৰাপুৰ পৰে এৰিয়া। আৰু এয়া মোৰ আছিল মাহী আইতা। আপোনালোকে দেখা পালে কিমান চুইট হয় আইতা। খুব ভাল লাগিছে আইতাৰ ঘৰত ফুৰিব আহি। প্ৰথমবাৰৰ বাবে আহিছোঁ, কিন্তু এনেকুৱা লগা নাই যে প্ৰথম আহিছোঁ। আৰু তেখেত অকলেই থাকে। ইমান পৰিপাটিকৈ তেওঁ ঘৰখন সজাই পৰাই ৰাখিছে, ইমান মৰমত ৰাখিছে। ইয়াৰ পৰা সঁচাকৈয়ে আমি শিকিব পাৰোঁ যে এই বয়সতো অকলশৰীয়া এগৰাকী আইতাই ইমান ধুনীয়াকৈ যে আছে। তাকে আপোনালোকক দেখুৱালোঁ। আৰু এইফালে আমাৰ খানা প্ৰিপেৰেশ্যন ষ্টাৰ্ট হৈ গৈছে। ট্ৰেডিশ্যনেল বস্তু ওলাই। কৰ্দৈ টেঙাখিনি ভাজা হোৱাৰ পিছত মই এতিয়া পানী দি দিছোঁ ইয়াতে। এতিয়া অলপমানে দিম, তাৰপিছত বইল হ'ব দিম। আৰু এনেদৰে অলপ লৰাই পেলাই অলপ উতলাম। বান্দৰৰ উৎপাততে বান্দৰ আছে নেকি? আগতে নাছিলো মা। এতিয়া আপুনি চব ইয়াতে পিছে? চাউলৰ গুড়িটো ইয়াতে দিব হয়নে? অঁ অঁ নাই, মই বনোৱা নাই সেনেকৈ। আচ্ছা, উতল অহাৰ পিছত দিব লাগিব। গুলি ল'ব লাগিব বস্তুটো। আচ্ছা, অঁ অঁ অ'কে গাইজ, মই ইয়াতে বনাই আছোঁ কৰ্দৈ টেঙাৰ আঞ্জা। আৰু এইফালে হৈছে এয়া মাছ, এইফালে আইতাই পিচি আছে চাউলৰ গুড়ি। তো এতিয়া যেতিয়া উতল আহিব, তাৰপিছত আমি এইখিনি ইয়াতে দি দিম। চাউলৰ গুড়িখিনি অলপ অলপকৈ এনেকৈ দি দিম। তাৰপিছত আৰু অলপ দি উতল আহি গৈছে। 5-10 মিনিটমান মই সিজালোঁ। এতিয়া মাছবিলাক ইয়াতে দি দিম। দি পেলাই এইখিনি সিজাম ভালদৰে। গোটেই মাছখিনি মই ইয়াতে দি দিছোঁ। কেমেৰাটোৰ বাবে অলপ অসুবিধা, মই হাতেদি কৰি আছিলোঁ ৰেকৰ্ডিং। আৰু এয়া চব ভিউ ধুনীয়া লাগিছে, কি সুন্দৰ পৰিৱেশ, চায়ে ভাল লাগিছে। মই ভাবিলোঁ আপোনালোককো অলপমান দেখুৱাই দিওঁ। আৰু এইফালে কেৰাহীত তেল বহাইছোঁ, যিহেতুকে এতিয়া মই কুকুৰাৰ মাংস বনাম। তো সেইকাৰণে মায়ে চব ৰেডি কৰি দিছে। একচুৱেলি মাৰ ষ্টাইলতেই বনাম, তেখেতেও থাকিব, মই অলপ হেল্প কৰি দিম মানে। কেৰাহীখন অলপ গৰম হ'ব দিছোঁ, তেলটো গেছটো মই অলপমান বঢ়াই দিম এতিয়া। তাৰপিছত ইয়াতে আলু, নহৰু এইবিলাক দি মই অলপ ভাজি ল'ম। আলুখিনি অলপ ৰঙচুৱা হোৱালৈকে মানে ভাজিব লাগিব। তাৰপিছত ইয়াতে পিঁয়াজ দিম এতিয়া। এয়া পিঁয়াজ মায়ে দি দিছে। এতিয়া পিঁয়াজ, আদা, নহৰু, এইফালে আলু, মাজে মাজে এয়াও চাই আছোঁ। তো এইখিনি মানে এইদৰে মিক্স কৰি ভাজিম ভালদৰে। আৰু ভাজি ৰঙচুৱা নোহোৱালৈকে ভাজিয়ে থাকিব লাগিব। মিনিমাম 10-15 মিনিটটো ভাজিবই লাগিব, তেতিয়াহে এটা ভাল কালাৰ আহিব। এইদৰে ভাজি গৈ থাকিম। আৰু এইফালে মাছৰ জোল হৈ গৈছে। পিঠাগুড়ি, কৰ্দৈ টেঙাৰ মাছৰ জোল হৈছে। আৰু এইদৰে গৰমত খানা খাই ভাল লাগে। এফালে টেঙা আৰু এফালে অলপ স্পাইচি চিকেন। এইদৰে ভাজি থাকিম। লাহে লাহে কালাৰ অহা ষ্টাৰ্ট হৈ গৈছে। চিকেন আপোনালোকে ড্ৰাই খাই ভাল পায় নে গ্ৰেভি? মই কিন্তু ড্ৰাই খাই বেছি ভাল পাওঁ। অলপমান ড্ৰাই চিকেন আৰু ষ্টিকি ৰাইচ। হা? অফ কৰি দিম।
পিঁয়াজ ভাজা হ'বনে? পাপাই খাব পাৰিব না? কম দিব। কমে দিম ৰ। অকল জিৰা আৰু দি কি আঞ্জা খোৱা দিব বাৰু? নহ'লে মাছত নাখাব। অকল জিৰা আৰু হেৰি কি হ'ব? মিট মছলা নাই, চিকেন মছলা নাই, নিমখ দিছা অলপ? নিমখ নাই দে। মই নিমখত থোৱা আনিম বুলি পেলাই কাক বা ক'লোঁ, মই পাহৰিলোৱে গ'লোঁ। সুধিলোঁ কোনজন হৈ গৈছে না? বনাইছি না ধুনীয়া? ধুনীয়া কথা। এই গুড়া হা? জিৰা চাউল পানী বটল। পানী ইয়াৰ পৰা খাই থাকে নিজে বেমাৰী। এই গৰমত যদি অলপমান পানী দিয়ে, পিঁয়াজ চিয়াজ চব গলি যায় নহয়। হালধি দিছা? হালধি আপুনি দিছোঁ তেতিয়া নিমখো দিছিলে। মাংসখিনি এইদৰে এতিয়া লৰাই থাকিব লাগিব। অলপ লাহে লাহে লৰাম যাতে আলুবোৰ ভাঙি নাযায় আৰু বেছিকৈ তলত লাগিব যাতে নোৱাৰে, সেইটো হিচাপত মই লৰাই থাকিম। এইফালে মায়ে গৰম মছলাখিনি ৰেডি কৰি আছে। মায়ে হেনো বোলে থিয় হৈ বহুত টাইম এইদৰে পিচি থাকিব পাৰিব হেনো যি দিয়ে। আৰু এইফালে পটল আলু এইবিলাক কাটি থৈছোঁ, আমি ভাজিম। আৰু এইদৰে এতিয়া মাংসটো মই লৰাই থাকিম 15-20 মিনিটমান। ল' ফ্লেমত লৰাম যাতে নালাগে আৰু। তাৰপিছত মই পানী দি দিম। পানী দিব লাগিব ন? আৰু এতিয়া নালগে। অঁ আৰু 5-10 মিনিটৰ পিছত এইখিনি হৈয়ে গৈছে অলমষ্ট। তাৰপিছত কাঢ়ি লওঁ। গৰম গৰম মাংস, মোৰতো জিভা পানীয়ে পৰি গৈছে। এতিয়া আৰু খোৱাহে কথা। বেছি পলম নকৰি আমাৰ বনোৱা হৈ গ'ল। ভাত বনালোঁ, মাছৰ জোল বনালোঁ, কৰ্দৈ মাছ পিঠাগুড়িৰ জোল বনালোঁ, মাংস বনালোঁ। এয়া মাংস আৰু অলপ ভাজা বনালোঁ, পটল
ভাতকেৰেলা আলু ফ্ৰাই কৰিলোঁ আৰু চব খানা ৰেডি আৰু মাছৰ পেটোও ভাজিলোঁ এতিয়া খাম আৰু দেই এই নিমখ বোলে কম হৈছে হা? নিমখ আনিম অলপ দে কিন্তু এই মাংসত দি মাংস কোনো এক কৰিছে গৰম মছলা বেছিকৈ খাই গৰম মছলাটো আমাৰ খোৱা বোৱাও হৈ গ'ল এতিয়া অলপমান মই এই চৰাইকেইটাৰ লগত বহিছোঁ আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে নিশ্চয় ভাল পাব ইমান সুন্দৰ এটা পৰিৱেশ ইয়াতে মোৰ নিজৰ থাকি বহুত ভাল লাগিছে আৰু আপোনালোকৰ লগতো যিমান পাৰোঁ মোৰ বাৰ্তালাপ কৰিলোঁ আজিলৈ আহোঁ ধন্যবাদ